সোনালী নদীৰ পাৰতে বকুল পুনামেৰে এখন গাঁও আছিল। সেই গাঁওখনৰ কাষতে এখন বিৰাট হাবি আছিল। গাঁৱৰ মানুহবোৰে কয় যে হাবিৰ পিছৰ পাহাৰবোৰত এটা ভয়ংকৰ বাঘ থাকে যিটোৱে ৰূপ পোখলাব পাৰে। সেই বাঘটো যেতিয়াই তেতিয়াই মানুহৰ ৰূপ ধৰি গাঁৱৰ মানুহবোৰক মাৰি খাইছিল। কিন্তু সেই হাবিখনতে এজনী ভুতুনীও আছিল। সেই ভুতুনীজনীয়ে এজনী ধুনীয়া ছোৱালীৰ ৰূপ ধৰি গাঁৱত ঘূৰি ফুৰিছিল। ভুতুনীজনীয়ে সাজি কাচি খুব ভাল পাইছিল। এদিন নহয় এদিন সকলো ছোৱালীয়ে বিয়া হয়। মোৰো এটা সপোন আছে যে মোৰো বিয়া এটা ধুনীয়া ল'ৰা লগত হয়। কিন্তু নাজানো আৰু সেইটো দিন যে মোৰ কেতিয়া আহিব। তেতিয়াই আকৌ ভুতুনীজনীয়ে এজনী ধুনীয়া ছোৱালীৰ ৰূপ ধৰি গাঁৱলৈ ওলাই যায়। আনফালে বাঘটোৱে হাবিত গছ গছনিৰ জোপোহাৰ আঁৰত লুকাই বহি আছিল। ভালেমান দিন ভাল চিকাৰ এটা হাতত লগা নাই, আজি যাতে এটা মোটা চিকাৰ হাত লাগিলেই হয়। তেতিয়াই বাঘটোৰ চকু সেই ভুতুনীজনীৰ ওপৰত পৰে যিজনীয়ে গাঁৱত ৰূপ সলাই ঘূৰি ফুৰিছিল। আৰে বাহ, ইমান ধুনীয়া ছোৱালী মই কিন্তু আজিলৈকে দেখা নাই, ইমান ধুনীয়া ছোৱালী। বাঘটোৱে মানুহৰ ৰূপত ভুতুনীজনীৰ ওচৰলৈ যায় আৰু দুয়োটাই মাত্ৰ এটাই আনটোক থৰ লাগি চাই থাকে। তুমি কিন্তু দেখিবলৈ বহুত ধুনীয়া, তোমাৰ নামটো জানিব পাৰিম নেকি? মোৰ নামটো ৰদালী আৰু আপোনাৰ নামটো কি? মোৰ নাম অজয়। কথা এটা কওঁ তোমাক, তুমি মোৰ লগত বিয়া হবানে? বিয়াৰ কথা শুনি ভুতুনীজনীয়ে মনতে বহুত ফূৰ্তি পালে। তাই ভাবি থকা যেন তাইৰ মনৰ কথা অজয় এটাই কৈ দিলে। ভুতুনীজনীয়ে লগে লগে বিয়াৰ বাবে ৰাজি হয়। তাৰপিছত দুয়োটাই মন্দিৰত গৈ বিয়া পাতি লয় আৰু বিয়াৰ পিছত বাঘটোৱে তাইক তাৰ ঘৰলৈ লৈ যায়। অজয়, আপোনাৰ ঘৰটো কিন্তু কোনো ৰাজপ্ৰসাদতকৈ কম নহয়, ইমান ডাঙৰ আৰু ইমান ধুনীয়া। হয় নেকি? আজিৰ পৰা এইটো ঘৰ তোমাৰো হয়। তেনেকৈয়ে সিহঁতৰ বিয়া হোৱা ভালেমান দিন হৈ যায়। এদিন যেতিয়া ৰাতি ভুতুনীজনী চকু মেল খায় তেতিয়া তাই অজয় বিচনাত নাপাই চিন্তিত হৈ যায়। অলপ আগতেতো এওঁ ইয়াতে শুই আছিল, ইমান ৰাতিখন ক'ত গ'লেও চাওঁগৈচোন। ভুতুনীজনীয়ে অজয়ক গোটেই ঘৰতে বিচাৰে কিন্তু তাই ক'তো অজয়ক বিচাৰি নাপায়। তেতিয়াই ভুতুনীজনীয়ে কিবা শব্দ শুনা পায়। সেই শব্দ অহা ফালে ভুতুনীজনী যায়। তাত গৈ তাই যি দেখে সেইবোৰ দেখি তাই অবাক হৈ ৰয়, কাৰণ তাইৰ স্বামী অজয় আধা বাঘ আৰু আধা মানুহৰ ৰূপ ধৰি এজন মানুহক মাৰি খাই আছিল। এইবোৰ কি? অজয়ে মোৰ লগত বিশ্বাসঘাতক কৰিলে মানে? তেওঁ কোনো সাধাৰণ মানুহ নহয়, মানুহৰ ৰূপত এটা বাঘ হয়। এতিয়া মই কি কৰিম? এইটোৱেতো মোকো মাৰি খাই পেলাব, কি কৰোঁ মই? ভুতুনীজনীয়ে সেই সময়ত কি কৰিব একো ভাবি নাপায় আৰু মনে মনে ঘৰলৈ আহি শুই থাকে। তাৰপিছত ৰাতিপুৱা হোৱাত ভুতুনীজনীয়ে অজয়ক সোধে, অজয়, আপুনি যদি মোক সঁচাকৈ ভালেই পায় তেন্তে আপুনি মোৰ পৰা এইটো কথা কিয় লুকুৱালে যে আপুনি এটা জন্তু হয় যিয়ে যিকোনো মুহূৰ্ততে ৰূপ সলাব পাৰে আৰু মই আপোনাক এজন মানুহক কেঁচাই কেঁচাই খোৱাও দেখিছোঁ। আচ্ছা, অৱশেষত তুমি এই সঁচা কথাটো গম পাই গ'লা যে মই এটা জন্তু হয়। কিন্তু ৰদালী, মই তোমাক সঁচাকৈ বহুত ভাল পাওঁ, তুমি বিশ্বাস কৰা। আপুনি যদি মোক সঁচাকৈ ভালেই পায় তেন্তে আপুনি মানুহক মাৰি খাবলৈ এৰি দিয়ক। নহ'ব, এইটো কেতিয়াও হ'বই নোৱাৰে, মই তোমাৰ কথা কেতিয়াও নেমানো। মই লাহে লাহে এই গোটেই গাঁৱৰ মানুহক মাৰি খাই পেলাম। মই আপোনাক এনেকুৱা কৰিবলৈ কেতিয়াও নিদো, গাঁৱৰ নিৰ্দোষী মানুহবোৰক মই বচাম। তুমি এনেকুৱা একো কৰিব নোৱাৰা, মই বাঘ হয়। বাঘ জংঘলৰ আটাইতকৈ ভয়ংকৰ জন্তু হয় মই। ৰদালীয়ে তাৰ কথা একোৱে নুশুনে আৰু তাই গাঁৱলৈ গুচি যায় আৰু গাঁৱৰ মানুহবোৰক সাৱধান কৰি দিয়ে। শুনক শুনক গাঁওবাসী শুনক, সকলো বাহিৰলৈ ওলাই আহক, মই আপোনালোকক এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ আহিছো, সকলো ওলাই আহক। ৰদালীৰ কথা শুনি গাঁৱৰ মানুহবোৰ বাহিৰলৈ আহি গোট খায়। কি হ'ল, ইমান কিয় চিঞৰিছা তুমি? ইমাননো কি গুৰুত্বপূৰ্ণ কথা আছে কোৱাচোন। কথাটো এইটো যে জংঘলত এটা বিৰাট ভয়ংকৰ বাঘ আছে, সেই বাঘটোৱে গাঁৱৰ মানুহবোৰক চিকাৰ কৰি আছে আৰু জংঘললৈ নি গাঁৱৰ মানুহবোৰক মাৰি খায়। আৰে, আমি তোমাৰ কথা কেনেকৈ বিশ্বাস কৰি ল'ম? আৰু তুমি আমাৰ গাঁৱৰ নহয় নিচিনাই লাগিছে, তুমি কলা বুলিয়ে আমি তোমাৰ কথা সহজে বিশ্বাস কৰি ল'ব নোৱাৰো নহয় এনেকৈ। মই আপোনালোকক সঁচা কথা কৈছো, আপোনালোকে মোৰ কথাটো বিশ্বাস কৰক, মই মিছা কথা কৈ কি পাম? তেতিয়াই বাঘটো গাঁৱৰ ভিতৰলৈ সোমাই আহে আৰু ডাঙৰ ডাঙৰকৈ গুজৰিবলৈ ধৰে। গাঁৱৰ মানুহবোৰে বাঘটো দেখি বহুত ভয় খায় আৰু ঘৰলৈ পলাবলৈ ধৰে। সেই ছোৱালীজনীয়ে সঁচা কথাই কৈছিল, এইটোচোন সঁচাকৈ বাঘ আহিল। মই তহঁত কাকোৱে সোধাই নেৰো, তহঁত চবকে খাম মই, মোৰ পৰা লুকাই তহঁতি য'তেই থাক, মোৰ পৰা বাচিব নোৱাৰ তহঁতি। তাৰপিছত বাঘটোৱে গাঁৱৰ বিতু নামৰ মানুহ ঘৰৰ দৰ্জা ভাঙি ভিতৰলৈ সোমাই যায় আৰু বিতুক ঘৰৰ ভিতৰৰ পৰা চোচৰাই চোচৰাই টানি লৈ আহে। বচাও মোক, বচা, কোনোবাই বচা মোক, ঐ বাঘ,
মইনো তোক কি কৰিলো মোক এৰি দে বচাও ঐ মোক চুপ থাক তই নহলে তোক মই এতিয়াই খাম মই বহুত শক্তিশালী হয় মোতকৈ ইয়াত শক্তিশালী কোনোৱে নাই মই ইয়ালৈ সদায় আহিম আৰু এটা এটা মানুহক সদায় খাম মোক কোনেও একো কৰিব নোৱাৰে এৰি দিয়ক তেওঁক নহলে কথা ভাল নহব ৰুদালি তুমি মোৰ পত্নী হয় পত্নীয়ে কেতিয়াও স্বামীৰ বেয়াটো নিবিচাৰে তেতিয়াই গাঁৱৰ সকলো মানুহে গম পাই যায় যে সিহঁত দুটা পতি পত্নী হয় আৰে গাঁওবাসী দেখিছেনে ইহঁত দুটাটো গিৰিয়েক ঘৈণীয়েকহে ওলালগৈ ইহঁত দুটাৰ কিবা ষড়যন্ত্ৰ নিচিনাহে লাগিছে আমাৰ গাঁওবাসীক মৰাৰ এটাই বচাই আৰু এটাই আকৌ মাৰি খায় এই গাঁৱৰ মানুহবোৰেচোন মোৰ কথা বিশ্বাসেই কৰা নাই এনেকৈ হলেতো অজয়ে সেই মানুহজনক মাৰি খাই পেলাব এতিয়া ময়ে কিবা এটা কৰিব লাগিব তেতিয়াই ৰুদালী আচল ৰূপত আহি যায় তাই সাধাৰণ ছোৱালীজনীৰ পৰা এজনী ভুতুনী ৰূপত আহি যায় তাইক ভুতুনী ৰূপত দেখি বাঘটোৱে বিতুক এৰি দিয়ে এইবোৰ কি তুমি মানে এজনী ভুতুনী হয় তাৰমানে তুমি মোক মিছা কথা কলা মোৰ লগত তুমি বিশ্বাসঘাতক কৰিলা তোমাৰ ধুনীয়া ৰূপটোৰ পিছফালে এই ঘৃণনীয় ৰূপটো লুকাই আছিল ইমান দিনে তুমি কিন্তু মোৰ লগত ভাল নকৰিলা তোমাৰ আচল ৰূপ এইটোহে মানে হয় মই এজনী ভুতুনী কিন্তু আপুনিতো মোক মিছা কথা কলে মোৰ লগত বিশ্বাসঘাতক কৰিলে আৰু মই আপোনাক কোনো নিৰ্দোষী লোকক মাৰি খাবলৈ নিদো মই বচাম গাঁৱৰ মানুহবোৰক মই গাঁৱৰ মানুহৰ স্বীকাৰ কৰিমেই মই স্বীকাৰ নকৰাকে থাকিব নোৱাৰো স্বীকাৰ নকৰিলে মই খাম কি আৰু ময়ো চাম তুমি কেনেকৈ বচোৱা গাঁৱৰ মানুহক বাঘটো ভুতুনীজনীতকৈ বেছি শক্তিশালী আছিল তাৰপিছত বাঘটোৱে ঘৰত সোমাই দি পাৰ চবচৰীয়া ল'ৰাটোক উঠাই জংঘললৈ লৈ গুচি যায় মোৰ ল'ৰাটোক সেই বাঘটোৱে উঠাই লৈ গৈছে কোনোবাই বচাওক মোক ল'ৰাটোক কোনোবাই বচাওক মোৰ ল'ৰাটোক একো নহয় তাৰ মই বচাম তোমাৰ ল'ৰাটোক তাৰপিছত ভুতুনীজনী বাঘটোৰ পিছে পিছে জংঘললৈ যায় গাঁওবাসী বলক আমি সকলো যাওঁ দীপাৰ ল'ৰাটোক বচাবলৈ বলক সোনকালে বাঘটোৰ পিছে পিছে ভুতুনীজনী আৰু ভুতুনীজনীৰ পিছে পিছে গাঁৱৰ সকলো মানুহবোৰ যায় ভুতুনীজনীয়ে বাঘটোক গোটেই জংঘলতে বিচাৰে কিন্তু তাই বাঘটোক বিচাৰি নাপায় ভুতুনীজনীয়ে বাঘটোক বিচাৰি বিচাৰি ভাগৰি পৰে আৰু তাতে বহি দিয়ে আৰু কান্দিবলৈ ধৰে এইবোৰ যি হৈছে ভাল হোৱা নাই অজয় আপুনি এনেকুৱা কিয় কৰিছে মই এতিয়া কি কৰো একোৱে ভাবি পোৱা নাই এফালে গাঁৱৰ মানুহবোৰ আৰু এফালে মোৰ স্বামী অজয় তেতিয়াই ভুতুনীজনীৰ ওচৰলৈ এজন বুঢ়া মানুহ আহি থিয় হয় আৰু তাইক কয় নাকান্দিবা মাজনী আপুনি মোক মাজনী বুলি মাতিলে মই কাৰো মাজনী নহয় মই এজনী ভুতুনী হয় ভুতুনী মই দেখিছিলো তুমি গাঁৱৰ মানুহৰ কাৰণে কেনেকৈ থিয় দিছিলা গাঁৱৰ মানুহৰ কাৰণে তুমি নিজৰ স্বামীৰ লগতে তৰ্ক কৰিছা তুমি আমাৰ ভালটো বিচাৰা আমাৰ বেয়াটো নহয় আমি সকলোৱে তোমাক বিশ্বাস নকৰাৰ পৰিণাম দেখিলোঁ তেতিয়াই যদি তোমাৰ কথা শুনা হ'লে আজি এনেকুৱা কেতিয়াও নহয় সেই বাঘটোৱে আমাৰ গাঁৱৰ ল'ৰাটোক উঠাই লৈ গ'ল তুমি এজনী ভুতুনী হৈও আমাৰ বাবে ইমানবোৰ কৰিছা আমাক ক্ষমা কৰি দিবা এতিয়া তুমিহে সেই ল'ৰাটোক বচাব পাৰিবা বাঘটোৰ পৰা মোৰ ল'ৰাটোক সেই বাঘটোৰ পৰা বচাই লোৱা মোৰ ল'ৰাটোৰ বাহিৰে এই পৃথিৱীত মোৰ কোনোৱে নাই সিয়ে মোৰ জীয়াই থকাৰ একমাত্ৰ প্ৰেৰণা মই তোমাৰ হাতযোৰ কৰিছো মই যিকোনো প্ৰকাৰে তোমাৰ ল'ৰাটোক বচাই এৰিম তাৰপিছত ভুতুনীজনীয়ে বহুত ডাঙৰকৈ চিঞৰে তাই চিঞৰ গোটেই জংঘলখনতে বিয়পি পৰে অজয় আপুনি ক'ত আছে কিয় লুকাই আছে আপুনি মোৰ ভয়ত আপোনাৰ যদি সাহস আছে তেন্তে মোৰ সন্মুখলৈ আহক ভুতুনীজনীৰ চিঞৰ শুনাৰ লগে লগেই বাঘটো ভুতুনীজনীৰ সন্মুখলৈ আহে আৰু দুয়োটাই বহু সময় এটাই আনটোলৈ চাই ৰৈ থাকে তাৰপিছত ভুতুনীজনীয়ে তাই আগৰ ধুনীয়া চেহেৰাটোলৈ আহি যায় অজয় আপুনি যদি মোক সঁচাকৈয়ে ভাল পায় তেন্তে আপুনি মানুহ মাৰিবলৈ এৰি দিয়ক আপুনি যদি এৰি দিয়ে তেন্তে আমি দুয়োজনে সুন্দৰকৈ জীৱন যাপন কৰিম ৰুদালী ময়ো তোমাক বহুত ভাল পাওঁ কিন্তু মই বাধ্যত পৰি মানুহবোৰ মাৰিব লগা হৈছিল কিন্তু আজিৰ পৰা মই কাকোৱে নেমাৰো তোমাৰ কাৰণে মই কাকোৱে নেমাৰো তুমি যি কোৱা মই তাকেই শুনিম সৌ আচোৱা মই সেই ল'ৰাটোও নাই মৰা দূৰত দীপাৰ ল'ৰাটো সুস্থ শৰীৰে ৰখি আছিল তাৰ গাত অলপো আঘাতৰ চিনো নাছিল দীপাই ল'ৰাটো সাৱটি ধৰে তাৰপিছত বাঘটোৱেও ৰ'দালি সাৱটি ধৰে আৰু বাঘটো আচল ৰূপত আহি যায় তাৰপিছত তেতিয়াই তাত এজন সাধু বাবা প্ৰকট হয় মই তোমালোকক দিয়া সাপৰ পৰা আজি তোমালোক মুক্তি হ'লা আগৰ জনমত ময়ে তোমালোকক সাপ দিছিলোঁ যে তুমি এজনী ভুতুনী হ'বা আৰু তুমি এটা বাঘ হ'বা বুলি
ভুতুনীজনীৰ নিজৰ ৰূপটোক লৈ বহুত অহংকাৰ আছিল আৰু বাঘটোৰ নিজৰ শক্তিৰ ওপৰত বহুত অহংকাৰ আছিল সেইকাৰণে তোমালোক দুয়োজনে এদিন মোৰ তপস্যা ভংগ কৰিছিলা আৰু তেতিয়া মই খঙতেই তোমালোক দুয়োজনকে শাপ দিছিলোঁ যে তুমি এজনী ভুতুনী হ'বা আৰু তুমি এটা বাঘ হ'বা বুলি কিন্তু তোমালোকৰ এতিয়া ভাল ব্যৱহাৰৰ বাবে মই তোমালোকক মোৰ শাপৰ পৰা মুক্ত কৰি দিছোঁ আজিৰ পৰা আৰু তোমালোক কেতিয়াও ভুতুনী আৰু বাঘৰ ৰূপত কেতিয়াও নাহা আজিৰ পৰা তোমালোক সম্পূৰ্ণৰূপে মোৰ শাপৰ পৰা মুক্ত তাৰপিছত বাবাজন গুচি যায় আৰু অজয় আৰু ৰদালিয়েও সুখ শান্তিৰে তেওঁলোকৰ নতুন জীৱনৰ পাতনি মেলে